জ্ঞান পোহৰ সো আমি লাষ্ট ভিডিওটো চাইছিলো যে আমি স্কয়াৰস অফ নাম্বাৰস কেনেকৈ উলাব লাগে স্পেসিফিক্যালি আমি 5 ৰ মাল্টিপলস অৰ স্কয়াৰস উলাইছিলো তো যত আমি 5 25 35 45 তেনেকৈ লৈ পেলাই আমি 95 লৈকে আমি স্কয়াৰস উলাব চাইছিলো সো আজি এইটো ভিডিওত আমি আকৌ স্কয়াৰস অফ 2 ডিজিট নাম্বাৰস লিখিম বাট এইবাৰ আমি in between 40 আৰু 60 মানে 40 আৰু 60 ৰ ভিতৰত যোনবোৰ নাম্বাৰস আছে আমি সেইবোৰ নাম্বাৰসৰ স্কয়াৰস কেনেকৈ উলাব লাগে তাৰ কাৰণে এটা শৰ্ট ট্ৰিক কি আছে কাৰণ বিশেষকৈ কি হয় সব নম্বৰত আমি একে ট্ৰিক এপ্লাই কৰিব নোৱাৰো বিকজ every numbers have to be seen in a different way কিছুমান নাম্বাৰস 5 ৰ মাল্টিপল হয় তো আমি 5 টোক স্পেসিফিক হিচাপে চাই কৰিব লাগে কিছুমান নাম্বাৰসক আমি বেলেগ হিচাপে চাব লাগে সো ইফ ইউ ওয়ান্ট টু নো দ্য বেষ্ট ট্ৰিক্স আমি হেতু বস্তু এটা সেকশনত প্ল্যান কৰি লিখিব লাগে সো ইন দ্য ব্র্যাকেট অফ 40 to 60 let us see কোনটো বেষ্ট ট্ৰিক হ'ব পাৰে টু ফাইন্ড আউট দ্য স্কয়াৰস তো 40 to 60 ৰ ভিতৰত যোনবোৰ নাম্বাৰস হয় সেইবোৰ বিশেষকৈ 50 ৰ ওচৰা-ওচৰি নাম্বাৰস হয় ৰাইট যদি মই 50 টোক সেন্ট্ৰেল নাম্বাৰ বুলি ধৰো তো 50 ৰ পৰা 40 টো আমি 10 ডিজিট আগুৱাই গলে পাও আৰু actually পিছাই গলে পাও and next 60 to আমি 10 digit আগুৱাই গলে পাও so these numbers 40 আৰু 60 ভিতৰত যোনবোৰ নাম্বাৰস আহিব সেইবোৰ নাম্বাৰস 50 ৰ ওচৰা-ওচৰি নাম্বাৰস হয় তো আমি 50 টোক স্পেসিফিক কৰি পেলাই আমি ইহঁতৰ স্কয়াৰস উলাম so let's see how to find it তো প্ৰথমতে যোনবোৰ নাম্বাৰস less than 50 হ'ব হেতুৰ কাৰণে অকমান বেলেগকে চাব লাগিব নাম্বাৰস less than 50 আৰু যোনবোৰ নাম্বাৰস greater than 50 হ'ব ওকে যোনবোৰ নাম্বাৰস 50 কে ডাঙৰ হ'ব তো 50 কে যদি ডাঙৰ নাম্বাৰসবোৰ হয় তো হেবোৰ কেনেকুৱা হ'ব আমি হেতু চাম সো এইটো মই গ্ৰেটাৰ দেন বুলি কৰি দিও বেটাৰ হ'ব গ্ৰেটাৰ দেন 50 এন্ড এইটো আমাৰ x বোৰ লেস দেন 50 আছে বাট মই লিখি দিও এটো লেস দেন 50 বুলি ৰাইট দিস উইল মেক মোর সেন্স নাও আমি সাপোজ এটা এক্সাম্পল লৈ পেলাই দিব let us see 48 ৰ স্কয়াৰ কেনেকৈ কৰিব পাৰি সো let me say 48 ৰ স্কয়াৰ তো 48 into 48 কিমান হয় we need to find it out তো 48 ৰ স্কয়াৰ চাব গলে first of all আমি যেতিয়া নাম্বাৰস ওচৰা-ওচৰি 50 ৰ কাৰণে চাইছো আমি এটা নম্বৰ মাইন্ডত ৰাখিব লাগিব that is the half of the number মানে 50 ৰ আধা কিমান হয় 50 ৰ হাফ কিমান হয় 50 ৰ হাফ হয় 25 এই বস্তুটো আমি মাইন্ডত ৰাখিব লাগিব এই নম্বৰটো এতিয়া let's see how to use the trick so যেতিয়া 48 into 48 কৰিব লাগে first of all আমি চাম যে 48 যোনটো হয় এইটো 50 কে কিমান সৰু হয় তো 50 কে কিমান সৰু হয় 50 কে 2 কমাই দিলে আমি 48 পাও তো 48 to 50 কে 2 সৰু হয় তো এই যোনটো নম্বৰ হয় তাৰ আমি স্কয়াৰ কৰিম তো 2 স্কয়াৰ কৰিলে আমি কিমান পাও 4 পাও নাও ট্রাই টু আন্ডাৰস্ট্যান্ড 40 পৰা 60 ভিতৰ যোনটো নম্বৰ আছে হেবোৰৰ স্কয়াৰ সদায় 4 ডিজিট নম্বৰ হ'ব ৰাইট কাৰণ এইবোৰ 2 ডিজিট নম্বৰ হয় 40 41 42 এইবোৰ 2 ডিজিট নম্বৰ হয় তো ইহঁতৰ স্কয়াৰ যোনবোৰ হ'ব সেই স্কয়াৰছবোৰ 4 ডিজিট নম্বৰছ হ'ব তো 4 ডিজিট নম্বৰৰ কাৰণে আমি চাৰিটা ব্লক বনাই ললো নেকি ৰাইট এতিয়া 2 স্কয়াৰ যিমান কম আছিল এইটো 2 হ'ল সেই 2 যদি আমি স্কয়াৰ কৰো আমি কিমান পাম আমি পাম 4 কিন্তু আমি তাক আমি লিখিম দুটা ডিজিটত হেতু আমি কাৰণে লিখিছো 04 সো এইকেটা নম্বৰ হ'ব 04 এতিয়া বাকি নেক্সট দুটা নম্বৰ কেনেকৈ ওলাম এতিয়া সাম যে 48 to 50 কে কিমান হ'ব আছে 2 হ'ব আছে তো 25 ৰ পৰা সেই 2 টো আমি মাইনাস কৰি দিম যেটো সৰু হয় সেই কাৰণে আমি মাইনাস কৰিছো তো মাইনাস কৰিলে কিমান পাম 23 so the next number should be 23 তো আমাৰ যোনটো স্কয়াৰ হ'ব 48 ৰ that square will be 2304 I hope that is clear everybody so this is how we can use the trick to find out the squares of numbers যোনবোৰ 50 ৰ ওচৰা-ওচৰি হয় okay now let us take one more example let me say যে আমি 40 নলে বলা আৰু এটা সৰু নম্বৰ লও suppose let me say 46 ৰ স্কয়াৰ কেনে কৰিব পাৰি তো 46 ৰ স্কয়াৰ এতিয়া আমি সেম ট্ৰিকটো এপ্লাই কৰিম so suppose এইবাৰ আমাৰ 46 স্কয়াৰ কৰিব আছে ৰাইট তো 46 into 46 হ'ব তো আমাৰ ফাৰ্স্ট স্টেপটো কি আছিল আমি সাম যে 46 50 কে কিমান কৰিব হয় তো 50 minus 4 কৰিলে আমি কিমান পাইলাম 46 তো এই নম্বৰটো আমি কি কৰিম এই নম্বৰটো আমি স্কয়াৰ কৰিম তো 4 স্কয়াৰ কৰিলে কিমান পাই 16 নেক্সট আমি জানো যে 46 to 50 কে 4 সৰু হয় তো আমি 25 ৰ পৰা 4 টো মাইনাস কৰি দিম তো এটো কিমান আহিব 21 তো নম্বৰটো কিমান হ'ব 2116 so the square is 2116 so that is how you can find out the squares of any numbers that is less than 50 and near to it এতিয়া let us find out squares of numbers that is greater than 50 50 কে ডাঙৰ নম্বৰস বোৰ কেনেকৈ আমি এই ট্ৰিকটো এপ্লাই কৰিব পাৰো তো তাতে এক্স্যাক্টলি সেম হয় জাস্ট ইয়াতে যেটো নম্বৰটো সৰু আছিল কাৰণে আমি মাইনাস কৰিছো 25 ৰ পৰা ইয়াতে নম্বৰটো যেটো 50 কে ডাঙৰ হ'ব সেই কাৰণে আমি 25 ৰ লগত এই নম্বৰটো যিমান ডাঙৰ হয় এইখিনি নম্বৰ আমি এড কৰি দিম তো let us take an example এটা লৈ পেলাই চাও তো we can take a very easy example suppose আমি 52 স্কয়াৰ টো কৰি চাও কেনেকুৱা হয় সো এতিয়া আমি চাম যে 50 কে ডাঙৰ নম্বৰস বোৰ কেনেকৈ স্কয়াৰ কৰিব পাৰি তো let us take a very simple example first of all suppose আমি 52 স্কয়াৰ কৰিব লাগে
তো 52 into 52 কৰিব লাগিব so the trick is same the only thing is এবাৰ যিমান ডাঙৰ হয় সেই নম্বৰটো আমি 25 ৰ লগত এড কৰিব লাগিব তো 52 into 52 কৰিলে প্ৰথমতে আমি চাম যে 52 to 50 কে কিমান ডাঙৰ হয় so যেহেতু 2 ডাঙৰ হয় তো ফাৰ্স্ট থিং ইজ সেই নম্বৰটো আমি স্কয়াৰ কৰিম তো 2 স্কয়াৰ কৰিলে কিমান পাম 4 তাক আমি লিখিব লাগিব 04 এটা যোন চাৰিটা ডিজিট হ'ব তাৰে লাষ্টৰ ডিজিট কেটা কিমান হ'ব 04 হ'ব নাও বাকি দুটা ডিজিট আমি কেনেকৈ ওলাম যেহেতু 52 50 কে 2 ডাঙৰ হয় তো আমি 25 ৰ লগত এবাৰ 2 টো কি কৰিম এড কৰিম তো 2 টো এড কৰিলে কিমান হ'ব 27 এৰ আনসাৰ will be 270 so that is how you can find out the squares of any numbers that is greater than 50 and near to it and next আৰু এটা ফাইনাল এক্সাম্পল আমি লৈ চাও সাপোজ এটা অকমান 60 ৰ ওচৰৰ নম্বৰ এটা লৈ চাও তো হেইটোৰ স্কয়াৰটো আমি সেম ট্ৰিকটো এপ্লাই কৰিব পাৰিম তো লেটস সি the 56 or square can equal right so we'll be using the same trick 56 into 56 so first of all 56 ke kiman number hoy 56 50 ke kiman number hoy it's 6 greater right so hey 6 or we square kori to 6 or square korle kiman pai jam 36 so jun sarita digit hobo tare last digit keta kiman hoy gol 36 etia 56 6 number hoy jehetu to ami ki koribo lagbo 25 ৰ লগত 6 to add koribo lagbo to ami kiman pai golo 31 so your first two digit will be 31 and hence this is your final answer so this is how you can use this trick so I hope so video to sai pele notun bostu eta hikibo paise to ami aru eniba notun videos loi ahi asu aka koru sobe videos bur sai pele bhal paise thank you